কথাটো এনেকুৱা যে আপুনি যিকোনো প্ৰেক্ষাপটত আপুনি আমি 14টা সমষ্টিত ইলেকশ্যন খেলিছোঁ আপোনালোকেও জানে ক'ৰবাত এলায়েন্স আছে ক'ৰবাত এলায়েন্স প্ৰায় এলায়েন্স সৰ্বগতে 100% এলায়েন্স যেতিয়া 14টা সমষ্টিত নিৰ্বাচন খেলিম 14টা সমষ্টিতে জয় হোৱাটো সম্ভৱ নহয় ক'ৰবাত পৰাজয় স্বীকাৰ কৰিবলগীয়া হৈছিল যোৰহাট সমষ্টিটো আমি জিকিম বুলি ভাবিছিলোঁ যিকোনো কাৰণতে যোৰহাটক সমষ্টিটোত আমি জিকিব নোৱাৰিলোঁ আৰু মই ভাবোঁ এই যোৰহাটত যিহেতু আমি হাৰিলোঁ জীৱনত আমাৰ এটা নতুন শিক্ষা হ'ল বহুতকেইটা নিৰ্বাচনত আমি জিকি আছোঁ আৰু এতিয়াও জিকিছোঁ এটা সমষ্টিত আমি জিকিব নোৱাৰিলোঁ সেইটোৱে জীৱনত আমাক এক নতুন শিক্ষা দিলে মই ভাবোঁ ইলেকশ্যনৰ প্ৰাগমুহূৰ্তত দুটা বছৰ আমাৰ সময় হাতত আছে আমি ভাল ফলাফল আমি কৰিব পাৰিম বুলি আমি আশা কৰিছোঁ আৰু যোৰহাট সমষ্টিটো বাদ দি বাকীকেইটা সমষ্টি যদি আপুনি চাবলৈ যায় আকৌ আপোনালোকে আমাক ক'ব পাৰে যে আমি হিন্দু মুছলিমৰ পলিটিক্স কৰিছোঁ আচলতে ধুবুৰী 100% মাইনৰিটি ভোট সেইটো জলজলপট হয় সেইটো সমষ্টিটো আমি এৰিয়ে থৈছিলোঁ নগাঁও নগাঁওতো মেজৰিটি মাইনৰিটি আছে তে আপোনালোকে ভাবক যে সেই বিশেষ ব্যক্তিসকলে আঁচনি চব পাইছে ভোট দিয়াৰ ক্ষেত্ৰত তেওঁলোকে কাৰোবাৰ পক্ষ লৈছে তেওঁলোকৰ মনত প্ৰধানমন্ত্ৰী হাতা অভিযানটো আছে আৰু এইটো নহয় যে সেই ভোটখিনি কংগ্ৰেছৰ পৰা UDFৰ পৰা আহি ভাৰতীয় জনতা পাৰ্টীৰ লগত আছে এইটো আগৰ পৰাই আমাৰ দখলত নাছিল যোৱাবাৰ নগাঁও আমাৰ লগত নাছিল ধুবুৰী আমাৰ লগত আছিল আৰু গোটেইখিনি ভোট কংগ্ৰেছলৈ কনভাৰ্ট হৈছে তাৰমানে সেই বিশেষ ব্যক্তিসকল আমাৰ লগত নাছিল কিন্তু আঁচনি হওক 1250 টকীয়া আঁচনিয়ে কওক ৰেচন কাৰ্ডেই কওক অটল অমৃত কাৰ্ডেই কওক ৰাস্তা ঘাটৰ কথাই কওক দলঙৰ ক্ষেত্ৰতে বা আজি বানপানীৰ ক্ষেত্ৰতে যে বানপানীবিলাক যে হৈ আছে আপুনি চাবলৈ পাব দেখিবলৈ পাব আমি যেতিয়া বানপানীৰ সাহাৰ্য দিবলৈ গৈছোঁ ইভিন মোৰ অঞ্চলত বহুত মাইনৰিটি এৰিয়াত এফেক্ট হৈছে নতুনকৈ এইবাৰ মোৰ জালুকবাৰী সমষ্টিৰ এটা পাৰ্ট আহিছে মই কালি গৈছিলোঁ মান্দাকাটা তাত মাইনৰিটি মানৰ এফেক্ট হৈছে মইতো গৈছোঁ আঁচনিবিলাক সমানেই পাব কোনো তাত ডিফাৰেঞ্চত আমাৰ ফালৰ পৰা নাই কিন্তু আমাক কোনোবাই নহয় কোনোবাই ক'ৰবাত নহয় ক'ৰবাত আমাক কিছু ভোটাৰে মাহিয়াৰ চকুৰে চাইছে